নমস্কাৰ, আপোনালোকে চাই আছে ক্ৰিকেট গুৰু আসাম। এছিয়ান গেমছৰ ক্ৰিকেটৰ কোৱাৰ্টাৰ ফাইনেলত ভাৰতে নেপালক পৰাস্ত কৰি ছেমি ফাইনেলত প্ৰৱেশ কৰিছে। খেলখনৰ যদি আমি কথা ক'বলৈ যাওঁ, ভাৰতে প্ৰথমে বেটিং কৰিছিলে। প্ৰথমে বলিং কিন্তু যিসকল নেপালৰ বলাৰ আছিলে, বলাৰসকলে বলিং কিন্তু জুই বলিং কৰি আছিলে, ভাল বলিং কৰিছিলে। আমাৰ অধিনায়ক ঋতুৰাজ গাইকোৱাডে প্ৰথমতে ষ্ট্ৰাগল কৰিছিলে, বল খেলিবলৈ তেখেতে টান পাইছিলে, বল চুবলৈ টান পাইছিলে, বাউণ্ডেৰী মাৰিবলৈ টান পাইছিলে। চ' আমি দেখিবলৈ পালোঁ যে তেখেতে ইমান বেছি টিকিব নোৱাৰিলে বেছি দেৰিলৈ, আৰু শেষত নিজৰ উইকেটটো দি দিবলগীয়া হ'ল, উইকেটটো হেৰুৱাবলগীয়া অৱস্থাৰ সৃষ্টি হ'ল। আৰু আমি আৰু দেখিছিলোঁ ষ্ট্ৰাগল কৰিছিলে তিলক বৰ্মাই কিন্তু আজি বহুত বেয়া খেল এটা দিলে। 10টা বল খেলি তেখেতে কেৱল মাত্ৰ 2 ৰাণ কৰিলে আৰু 8টা বল খাই থৈ গ'ল। মাজত যি 8টা বল খাই থৈ গ'ল সেইটো কিন্তু বহুত লোকচান কথা। আৰু ঋতুৰাজ গাইকোৱাডৰ কথা ক'বলৈ যদি যাওঁ, আমি তেখেতে 23টা বলত 25 ৰাণ কৰিলে গতিকে তেখেতেও কিন্তু বহুতকেইটা বল লছ কৰিলে বুলি ক'ব লাগিব। বাকী মেইন যিজন মানুহ আছিলে সেইজন আছিলে আমাৰ যশস্বী জয়ছোৱাল। গোটেইবিলাক বলাৰ বেটাৰ য'ত ফেইল হৈছিলে তাত কিন্তু জয়ছোৱালে কিন্তু পিটন দি আছিলে। জয়ছোৱালে কিন্তু একেৰাহে এটেকিং ক্ৰিকেট খেলি আছিলে, বাকীসকলে যদিও টান পাইছিলে, কঠিন পাইছিলে, তথাপিতো কিন্তু জয়ছোৱালে সহজভাৱে লৈ পেলাই খেলিছিলে, সহজভাৱে এটেকিং ক্ৰিকেট খেলিছিলে। সাধাৰণতে T20 যেনেকৈ খেলিব লাগে তেনেকৈ খেলিছিলে। আৰু শেষত আমি দেখিলোঁ যে ৰিংকু সিঙে ফিনিচিং দিলে আৰু লগতে শিভম দুবে অলপ মেইনটেইন কৰিলে, যাৰ ফলত 200+ হ'ল। খেলখন এনেকুৱা এটা অৱস্থাত উপনীত হৈছিলেগৈ যে ইণ্ডিয়া 180 ৰাণ পাবগৈ নেকি, 200ও নহ'ব নেকি, এনেকুৱা এটা অৱস্থাত উপনীত হৈছিলে। কাৰণ ঋতুৰাজ গাইকোৱাডে সেইফালে বল খাই আছিলে আৰু লগতে তিলক বৰ্মাও কিন্তু বহুতকেইটা বল খাই দিলে। সেইটো কাৰণে সেইকণ সময়ত লাগিছিলে যে অকণমান সমস্যা হ'ব নেকি, কাৰণ ভয় এটা আছিলে। কাৰণ গ্ৰাউণ্ডখন সৰু আছিলে, একেবাৰে সৰু গ্ৰাউণ্ড, এছিয়ান গেমছ আপোনালোকে জানেই চাইনাৰ সেইখন গ্ৰাউণ্ড, গতিকে ভয় এটা নিশ্চিতভাৱে থাকে। নেপাল টীম হ'লেও ভয় এটা থাকে, কাৰণ তেওঁলোকে আগতে এখনত 300+ কৰি আহিছে। মই ভাবিছিলোঁ যে আজি এখন খেলতো 300+ কৰক ইণ্ডিয়াই, কিন্তু সেই যে বল খালে মাজত সেইটো কাৰণে হ'ল। আৰু পিটছখনো সহজ নাছিলে ইমান, যশস্বী জয়ছোৱালৰ কাৰণেহে সহজ আছিলে, বাকীবিলাকৰ কাৰণে কিন্তু সহজ পিটছ নাছিলে। বাকী ৰাণ হ'লহেঁতেন 250+ 250 আপ হ'লহেঁতেন যদিহে ৰিংকু সিঙক আৰু অলপ ওপৰত পঠিয়ালেহেঁতেন। বাকী তিলক বৰ্মা কিন্তু খেলটো আজি বৰ বিশেষ নহ'লে, আজি 10টা বলত 2 বহুত বেয়া খেল হ'ল বুলি ক'ব লাগিব। বাকী জয়ছোৱালে 49টা বলত 100 কৰিলে। আৰু জয়ছোৱালৰ কথা ক'বলৈ গ'লে এছিয়ান গেমছততো আপোনালোকে জানে যে ক্ৰিকেট টীম আজি প্ৰথমবাৰৰ বাবে খেলিছে ইতিহাসত, পুৰুষ ক্ৰিকেট টীমে। গতিকে এছিয়ান গেমছৰ ক্ৰিকেটৰ ইতিহাসত তেখেতৰ প্ৰথমজন ভাৰতীয় যি 100 মাৰিছে সেইটো ৰেকৰ্ড নিজৰ নাম কৰিবলৈ সক্ষম হ'ল। আৰু আপোনালোকে যদি চাই শিভম দুবেৰ কথা, শিভম দুবে আজি 19টা বলত 25 কৰি নট আউট হৈ থাকিলে, আৰু ৰিংকু সিঙে 15টা বলত 37। ৰিংকু সিঙে ধামাকা এটা দিলেহি শেষত, গতিকে ৰিংকু সিঙক আৰু অলপ ওপৰলৈ পঠিয়ালে ভাল হয়। যিহেতু সাধাৰণতে আমি দেখিছোঁৱে যে এটেকিং কৰিবলগীয়া খেল আৰু তেনেকুৱা আৰু কথাটো। বাকীসকলে নিৰাশ কৰিছে। আজি জিতেশ শৰ্মাও 5-4টা বলত 5 ৰাণ কৰি, কিন্তু জিতেশ শৰ্মাই এটা দেখিবলৈ পালোঁ যে 4টা বলত 5 ৰাণ কৰি এটেকিং কৰিবলৈ চাই আউট হৈ গুচি গ'ল। তেওঁ হেৰিয়ৰ নিচিনাকৈ এনেকৈ আমাৰ তিলক বৰ্মাৰ নিচিনাকৈ কিন্তু বল খাই নাথাকিলে, সেইটো ডাঙৰ কথা। গতিকে হয়তো মাৰিব নহয়তো মৰিব, সেইটো কাম কৰিব লাগে, ৰখাই থ'ব নালাগে মানে 10টা বল খেলি। গতিকে তিলক বৰ্মাৰ পৰা আজি মই খেলটো দেখি বৰ ভাল নালাগিলে মানে। আৰু ঋতুৰাজৰ কথাটো বহুতে সমালোচনা কৰিছে যে ইমান অষ্ট্ৰেলিয়াৰ লগত ইমান ভাল খেলি গৈ পেলাই নেপালৰ লগত সেইটো খেল দিলে। বাকী যি কি নহওক, যশস্বী জয়ছোৱালে যিটো ভাল ইনিংছ খেলি দিলে তাতে সকলো কিন্তু বিফলতা লুকাই গ'ল। আৰু এটা কথা, যশস্বী জয়ছোৱালে যদি আজি সোনকালে আউট হৈ গ'লহেঁতেন তেতিয়া কিন্তু খেলখন জিকাত বিপদ আছিলে। কাৰণ নেপালে চাওক, নেপালে আপোনালোকৰ সেইফালে 179 ৰাণ কৰিলে, গতিকে নেপালো ওচৰ পাইছিলেগৈ। গতিকে ভাৰতে 23 ৰাণতহে জিকিছে খেলখন। গতিকে সেই 23 ৰাণৰ ইফাল সিফাল হোৱাৰ মেইন মানুহটো কোন আছিলে? যশস্বী জয়ছোৱাল আৰু ৰিংকু সিং, এই দুজনহে কিন্তু মেইন মানুহ আছিলে খেলখন। আৰু অলপ অৱদান আমাৰ, আমি যদি ক'বলৈ যাওঁ, শিভম দুবে মাজত দিছিলে। বাকীসকলৰ কিন্তু সেইটো খেলটো T20 টাইপত হোৱা নাই, বৰ কিবা কিবি ধৰণৰ খেল হ'ল। গতিকে এডজাষ্ট হওঁতে টাইম লাগে। এটা কথা কৈছে আমাৰ যিজন ঋতুৰাজ গাইকোৱাড়, তেখেতে কৈছে যে নেপালে ইয়াত বহুত দিনৰ আগৰ পৰা বহুতকেইখন মেচ খেলি আছে, কোৱালিফাইং ৰাউণ্ড খেলিছিলে তেওঁলোকে, কিন্তু আমি খেলা নাই, আমি প্ৰথম খেলিছোঁ, গতিকে অলপ প্ৰথম খেল বুলি সমস্যা হৈছে। কিন্তু ইয়াত সমস্যা হোৱাৰ লগত কোনো কথা নাথাকে, কাৰণ ইয়াত আপোনালোকে যদি ক'বলৈ যায় প্ৰথমৰ পৰাই নকআউট, প্ৰথমৰ পৰাই কোৱাৰ্টাৰ ফাইনেল হাৰিলে ওলাব, এতিয়া গোটেইকেইখন খেলেই নকআউট, গতিকে সেইটো কাৰণে গোটেইকেইখন খেল জিকিবই লাগিব। গতিকে বাহানা দিটো লাভ নাই, জিকিব লাগিবই। বাকী বলিঙো ভাল কৰিলে, বলিং আমি যদি ক'বলৈ যাওঁ, ৰবি বিষ্ণুয়ে 4 অভাৰত 24 ৰাণ দি 3টা, আবেজ খানে 4 অভাৰত 32 ৰাণ দি 3টা, অৰ্জদীপ সিঙে 43 ৰাণ দি 2টা, আৰু শ্ৰীনিবাসন চাই কিশোৰ, তেখেতৰ নামটো শ্ৰীনিবাসন বুলি আছে, ইয়াত 25 ৰাণ দি 1টা। বাকী নেপালৰ কথা ক'বলৈ গ'লে তেওঁলোকৰো ইমান বৰ বেয়া খেলা নাছিলে, তেওঁলোকে এটেকিং ক্ৰিকেট খেলিছিলে 15টা বলত 32, আইৰি কৌশল মল্লা 22টা বলত 29, 12টা বলত 29, যোৰা
ভোরটেল 32টা বলত 28 কিছুমান অ্যাটাকিং ক্রিকেট খেলিছিল বাৰু, তথাপিতো উইকেট নিয়মীয়াভাৱে লৈ থাকিলে বাবে মানে 9টা উইকেট পতন কৰাব পাৰিলে 20 অভাৰত। আৰু আমি যদি কবলৈ যাওঁ নেক্সটখন খেলৰ কথা, ভাৰতে এতিয়া সেমি ফাইনেল খেলিব, সেমি ফাইনেল কাৰ লগত খেলিব এই ভিডিঅ'টো মই প্ৰস্তুত কৰি থকালৈকে চিয়'ৰ হোৱা নাই, হয়তো পাকিস্তানো হ'ব পাৰে সেমি ফাইনেল বা নহয়তো বাংলাদেশ বা শ্ৰীলংকাও হ'ব পাৰে, সেইটো পাছত গম পাম। গতিকে যিখন সেমি ফাইনেল সেইখন ভাৰতে খেলিব 6 অক্টোবৰৰ দিনাখন, 6 অক্টোবৰৰ দিনাখন দুখন সেমি ফাইনেল হ'ব, এখন 9টা বজাত হ'ব, এখন 2টা বজাত হ'ব, এখন ৰাতিপুৱা 9টা বজাত, এখন আবেলি 2টা বজাত, আৰু ফাইনেলখন 7 অক্টোবৰৰ দিনাখন হ'ব। ব্ৰঞ্জ মেডেল মেটচখন হ'ব 3 আৰু 3 নম্বৰ পজিশ্যনটোৰ কাৰণে, সেমি ফাইনেলত হোৱা 2টাৰ মাজত, আৰু 7 অক্টোবৰ দিনাখন আৰু ফাইনেলখন হ'ব 2টা বজাত। গতিকে 6 অক্টোবৰ দিনাখন সেমি ফাইনেল হ'ব, আমি আশা কৰিছোঁ যে ভাৰতে সেমি ফাইনেলখন জিকক। আৰু মই আপোনালোকক কৈছিলোঁ যে কিছুমান মানুহে ৰাতিপুৱা বিছনাতে খেলখন চাইছিলে, আজিও মই সেই ভাৰতৰ ইনিংছটো বিছনাতে চাবলগীয়া হ'ল, বিছনাতে চাই পেলাই আকৌ কলেজ গুচি যাবলগীয়া হ'ল। ভিডিঅ'টো মই তাৰ কাৰণে নিয়মীয়াভাৱে সময়মতে বনাব নোৱাৰিলোঁ, প্ৰস্তুত কৰিব নোৱাৰিলোঁ, কাৰণ কলেজ গুচি যাবলগীয়া হৈছিলে, যাৰ বাবে অলপ দেৰি হ'ল ভিডিঅ'টো দিয়া। তথাপিতো আমি আলোচনাটো কৰিলোঁ কোনে কেনেকুৱা কৰিলে তাৰ বিষয়ে আলোচনাটো কৰিলোঁ খেলখনৰ ওপৰত। আৰু ইমানে, 6 তাৰিখে আমি সেমি ফাইনেল চাম। ছ' আজি এলাৰ্ম লগাই থৈছিলোঁ, সেই ৰাতিপুৱা 6টা বজাত উঠি বিছনাতে চোৱা হ'ল 6:30 বজাত। আপোনালোকৰ হয়তো বহুতে তেনেকৈ চাইছে, বাকী একো নাই, যি কি নহওক, আমাৰ যিটো দ্বিতীয় চেনেল খেলপ্ৰেমী আছাম, তাত আমি বাকীবিলাক খেলৰ খবৰ দি আছোঁ, লাভলীনা বৰগোহাঁই খবৰ দি আছোঁ তাত কেনেকুৱা ধৰণৰ প্ৰদৰ্শন কৰিছে, যিহেতু লাভলীনাও ফাইনেল পাইছে বৰ্তমান সময়ছোৱাত, যথেষ্ট ভাল কথা, সেইটোৰ ওপৰতো ভিডিঅ' দি আছে আমাৰ দ্বিতীয়টো চেনেলত, ক্ৰিকেটৰ খবৰবোৰ আমাৰ ইয়াত দি থকা হৈছে। গতিকে এই ভিডিঅ'টো ইমানেই ভাল লাগিলে, যদি লাইক কৰিব, শ্বেয়াৰ কৰিব, চেনেলটোলৈ নতুনকৈ আহিছে যদি ছাবস্ক্ৰাইব কৰি ঘণ্টাটো দবাই থৈ যাবলৈ নাপাৰিব, তেতিয়ালৈকে ধন্যবাদ।